So guys, আমি বাইকটো বিচাৰি পেলাই নীলবাগানো গলো আৰু আমি ডবকাৰ ওচৰত গলো কিন্তু আমি লাষ্টত গৈ পেলাই আমি অইলেক্সৰ এজন মানুহ আছিলে যিজনে টিচাৰ কৰে উদালিত আমাৰ ইফালে ওচৰৰে সো তেখেতৰ পৰা আমি ললো বাইকটো আৰু বাইকটো বহুত বেছি ধুনীয়া আছে হয় লুক লাগিছে যে যেনেকৈ আপোনালোকে মোৰ লাষ্ট ভিডিঅ' দেখিছে যে স্কুটিটো বেছিলো চ' ডেফিনেটলি বেয়া লাগি আছিলে মনটো তো আজি লৈছোঁ এইটো বাইক গাইজ এইটো বাইক লৈছোঁ আৰু আই এম চ' হেপ্পী ৰাইট নাও চ' গাইজ তাই হ'ল মোৰ সৰু ভণ্টী এতিয়া তাই আৰু মই গৈ আছোঁ গাড়ীটো পূজা দিবৰ কাৰণে চ' আমি আমাৰ ঘৰৰ ওচৰতে মানে অকণমান দূৰে আছে 2-3 কিলোমিটাৰ আছে আমি যাম লংকেশ্বৰী মন্দিৰ তাত গৈ পেলাই পণ্ডিত এজন আছে তেখেতক দিয়াই পেলাই আজি বাইকটোৰ পূজা কৰোঁ বল প্ৰসাদ লৈ ললো লৈ ললো দেখিছে এতিয়া আমি মন্দিৰলৈ গৈ আছো বলক যাওঁ লংকেশ্বৰী মন্দিৰ যিহেতুকে গাইছ আপোনালোকে দেখি আছে মই আহি পাই গ'লোঁ লংকেশ্বৰী মন্দিৰত আৰু মই সোমাইছোঁ লংকেশ্বৰী মন্দিৰত আৰু বৰ্তমান আমি সকলো বস্তু লৈ আহিছোঁ পূজাৰ কাৰণে যি যি দৰকাৰ হ'ব প্ৰসাদো আনিছোঁ লগতে আমি আনিছোঁ ধূপকাঠি আনিছোঁ আৰু বৰ্তমান মই প্ৰৱেশ কৰি আছোঁ আৰু তাত পণ্ডিতজী বহি আছে আৰু পণ্ডিতজীৰ লগত বহুত কেইজন মানুহ আছে যিহেতু চ' আমি অকণমান সময় ৱেইট কৰিব লাগিব আৰু ৱেইট কৰাৰ পিছত আমি পূজা দিম আৰু বাইকখনক আৰু যিহেতু আপোনালোকে দেখি আছে মই কথা পাতি আছোঁ তেখেতক তেখেতে কৈছে প্ৰথমতে ধূপকাঠি জ্বলাই ল'বলৈ আৰু এয়া হ'ল মোৰ বাইক নতুন বাইক একদম বাইকটো একদম ধুনীয়াকৈ ধুই পেলাই ৱাছ কৰি আনিছোঁ তেখেতে মোক ক'লে মানে বাইকটো অকণমান মন্দিৰৰ ভিতৰৰ ফালে সোমাই আনিবৰ কাৰণে তো সেইকাৰণে বাইকটো অকণ ভিতৰৰ ফালে সোমাই লৈ আনিলোঁ ইয়াত মোৰ ভণ্টি আছে তাইও ৱেইট কৰি আছে যে কেতিয়া পণ্ডিতজীয়ে আমাৰ এনেও টাইম আহিব আৰু তাই ধূপকাঠি দি আছে চাৰিওফালে আৰু ধূপকাঠিটো লৈ পেলাই আমি বাইকৰ ওচৰতো যাব লাগিব এতিয়া চ' গাইজ যিহেতু চবৰ পূজা কৰা হৈ গ'ল এতিয়া আহিলে আমাৰ টাইম চ' পণ্ডিতজীয়ে আমাক পূজা কৰি দি আছে গাড়ীটোৰ আৰু মোক কৈছে পণ্ডিতজীয়ে যে ধূপকাঠিটো লৈ পেলাই বাইকটো চাৰিওফালে ঘূৰিবৰ কাৰণে আমি বাইকৰ চাৰিওফালে ঘূৰিলোঁ এতিয়া পণ্ডিতজীয়ে মোৰ লগত কনভাৰ্চন কৰি আছে যে বাইকটো কিমানত লৈছোঁ বা ক'ৰ পৰা লৈছোঁ চ' গাইজ মই আপোনালোকক কৈ দিওঁ যে বাইকটো মই ছেকেণ্ড হেণ্ড কিনিছোঁ ছেকেণ্ড হেণ্ড হয় যদিও মোৰ কাৰণে নতুনে হয় আৰু আগতে মই ফাৰ্ষ্ট হেণ্ড স্কুটি এটা চলাইছোঁ আৰু মোৰ এক্সপিৰিয়েঞ্চটো ভালেই আছিলে কিন্তু মই মাইলেজক চাই পেলাই মই বৰ্তমান গ্লেমাৰত শ্বিফ্ট হৈছোঁ আৰু আশা কৰোঁ যে আপোনালোকে ভিডিঅ'টো চাই পেলাই ভালো পাই আছে ঠিক আছে চ' গাইজ এতিয়া আমি পূজা কৰি ললোঁ আৰু প্ৰসাদ চসাদো ধুনীয়াকৈ দি দিলোঁ এয়া পূজা কমপ্লিট হৈ গ'ল ভালকৈ চ' এতিয়া তই কিবা ক'ব বিচাৰিবি পূজা কমপ্লিট হৈ গ'ল আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ আৰু ভিডিঅ'টো আমি আৰু অলপ পিছত এণ্ড কৰি আছোঁ অকণমান বাইকৰ এটা চিন এটা দেখাই আছোঁ চিন এটা দেখাই আছোঁ চ' চাই থাকোঁ ভিডিঅ'টো চ' গাইজ এতিয়া মই আৰু মোৰ ভণ্টি ঘৰত গৈ আছোঁ আৰু আশা কৰোঁ যে আপোনালোকে আজিৰ ভ্লগটো চাই ভাল পাইছে অকণমান মানে দুখো লাগিছে যে স্কুটি বেচিলোঁ আৰু অকণমান হেপিনেছো লাগিছে যে এটা বাইক আহিছে চ' সেইটোৱে গাইজ আশা কৰোঁ যে আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পাইছে তেন্তে ছাবস্ক্ৰাইব কৰিব নাপাৰিব কাৰণ মই চাইছোঁ বহুতে ভিডিঅ'টো চাই আছে ছাবস্ক্ৰাইব কৰা নাই আৰু মই আপোনালোকক লগ পাম মোৰ নতুন ভ্লগৰ সৈতে তেতিয়ালৈকে বাই বাই হেভ ফান